হে দোস্ত, কি খবর? তো দোস্ত, কিছু বিরতিৰ মূৰত পুনৰ এক ব্যতিক্ৰম ধৰ্মী ব্লগ লৈ আপোনালোকৰ সন্মুখত উপস্থিত হৈছোঁ আৰু আশা কৰোঁ আপোনালোকে অকণমানো স্ক্ৰিপ্ট নকৰাকৈ প্ৰথমৰ পৰা শেষলৈকে চাব আৰু যদি ভাল লাগে নিশ্চয় লাইক কৰিব আৰু যদি নতুনকৈ কোনোবাই চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰিব। তেনেহ'লে ব'লক আমি ভিডিঅ'টো আৰম্ভ কৰিব গৈছোঁ। তো কথাতে কয়, শিল্পী তিনিওকালৰ অতীত বৰ্তমান আৰু ভৱিষ্যত, আজিও আমি এনেকুৱা এজন শিল্পীৰ ওচৰলৈ যাম, শিল্পীক লগ কৰিবলৈ, যিজনৰ হাতৰ পৰশত প্ৰাণ পাই উঠে সুন্দৰ সুন্দৰ চিত্ৰ। আপোনালোকে জানেই যে ছবিয়ে কথা কয়, ছবিয়ে হাঁহে, ছবিয়ে খিলখিলায়, ছবিয়ে কান্দে, ছবি প্ৰমাণ হয় ইতিহাসৰ। আপোনালোকৰ ওচৰত লৈ যাম এজন শিল্পীৰ ওচৰলৈ, যাৰ হাতৰ পৰশেৰে প্ৰাণ পাই উঠে সুন্দৰ সুন্দৰ চিত্ৰ। এটা ওচৰত আপোনালোকক লগ পাই দিওঁ। কিয়নো তেখেত কেৱল গোলাঘাটৰে নহয়, বৰঞ্চ সমগ্ৰ ৰাজ্যৰে, সমগ্ৰ অসমৰে সম্পদ। আৰু এই হৈছে তেওঁৰ ঘৰটো। এই সোমাই গৈছোঁ। এয়া আৰম্ভণিতে কি সুন্দৰ সুন্দৰ চৰিত্ৰ দেখিছে নহয়, এয়া তেওঁ চিত্ৰাংকন কৰি উঠিছে এই সুন্দৰ সুন্দৰ চৰিত্ৰ। সুন্দৰ সুন্দৰ তেওঁ এসমূহ পাইছে, তেওঁক পুৰস্কাৰ কৰি দিছে, এয়া ৰাজ্যপালৰ প্ৰমাণ পত্ৰ দিছে, এইসমূহ অংকন কৰা আছে। এয়া মহাবীৰ পিঠু, কি সুন্দৰ অংকন কৰিছে। গাঁৱৰ এগৰাকী মহিলা যেন পাইছোঁ, তেখেতৰ চিত্ৰ অংকন কৰিছে। কাৰণ তেখেত এতিয়া চিত্ৰ অংকন কৰাত ব্যস্ত হৈ আছে। আমি প্ৰথমতে তেখেতৰ চিত্ৰসমূহ চাই ল'ম। এয়া সুধা কণ্ঠ চিনি পাইছে নহয় আপোনালোকে, এইসমূহ তেওঁ চিত্ৰ অংকন কৰিছে। কি সুন্দৰ সুন্দৰকৈ তেওঁ সুন্দৰ আঙুলিৰ পৰশত পুনৰ সজীৱ হৈ উঠে চিত্ৰসমূহ। সোমাই যাওঁ তেতিয়াহ'লে এইসমূহ চিত্ৰ দেখা পোৱা যায়। অৰ্থত মই বুজি নাপাওঁ ঠিকমতে, কাৰণ মই চিত্ৰকৰ নহয়, কিন্তু বৰ সুন্দৰ লাগিছে সেইটো হ'লে। কাৰণ দাদা, আপোনাক লগ পাই বহুত ভাল লাগিলে। আৰু মই যিহেতু চিত্ৰ অংকন কৰে, চিত্ৰ অংকন কৰি ভাল পায়, আৰু চিত্ৰৰ মাজতে আপুনি সোমাই থাকে, আপোনাৰ চিত্ৰৰ পৃথিৱী আছে। গতিকে চিত্ৰৰ পৃথিৱীলৈ আপোনাৰ যাত্ৰাৰ বিষয়ে অকণমান জানিব বিচাৰিছোঁ। মই চিত্ৰকলাৰ এই জগতখনৰে মই জন্ম লগ্নৰ পৰাই এই জগতখনৰ লগত জড়িত আছোঁ বুলি ক'ব লাগিব। মোৰ দেউতা স্বনামধন্য প্ৰয়াত অৰুণ কলিতা, তেখেতৰ এগৰাকী চিত্ৰশিল্পী আছিল। আৰু মোৰ মাতৃ কমলা কলিতা, তেওঁৰো অনুপ্ৰেৰণা জৰিয়তে মই এই কলা সাধনাৰ জগতখনৰ লগত জড়িত হৈ পৰিছিলোঁ। আৰু মই সৰুকালৰ পৰাই মই ছবি আঁকোঁ, আৰু কোনোদিন মই ছবি অঁকাৰ ক্ষেত্ৰত কেতিয়াও মই পিছমুকি যোৱা নাছিলোঁ। আৰু পৰ্যায়ক্ৰমে চিত্ৰ অংকন কৰি আহি বৰ্তমান মই অসমৰ বিভিন্ন ঠাইত, বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানত, অসমৰ বিভিন্ন জাতীয় অনুষ্ঠানবিলাকত মই মোৰ একক চিত্ৰ প্ৰদৰ্শন কৰিছোঁ। আৰু মোৰ এই চিত্ৰ প্ৰদৰ্শনী মোৰ বিশ্বৰ চিত্ৰশিল্পীৰ প্ৰদৰ্শনীটো মোৰ নিজা অংকন কৰা মোৰ 5খন চিত্ৰ মোৰ বিশ্ব বৰেণ্য শিল্পীসকলৰ লগত মোৰ প্ৰদৰ্শন হ'বলৈ মোৰ সৌভাগ্য লাভ হৈছিল। তো দাদা, আপোনাৰ ছবিসমূহ চাইছোঁ, কিছুমান ছবি বুজিব নোৱাৰি, সেইটো দুই এটা ছবিৰ কথা আপোনালোকে যদি দেখুৱাই দিয়ে অলপ ভাল লাগিব। মই ছবিয়ে কথা কয়, মোৰ সন্মুখত মই এখন অসম সন্তানগিৰি লাচিত বৰফুকনৰ এখন কাল্পনিক এখন চিত্ৰৰ জৰিয়তে অসম বুৰঞ্জীৰ বিভিন্ন তাঁত লুটিয়াই আৰু অসমৰ বহুকেইগৰাকী বৰেণ্য সাংবাদিক সাহিত্যিকৰ লগত মই এই ছবিখন অঁকাৰ আগত
আলোচনা কৰিছিলোঁ, কাৰণ এখন ছবি এনে আঁকিলেই নহ'ব। শিল্পীৰ অনুভৱ, শিল্পীৰ যিটো চিন্তা চৰ্চা, শিল্পীৰ যিটো বৌদ্ধিক জ্ঞান বিকাশৰ জৰিয়তে শিল্পীয়ে বহুত দূৰদৃষ্টিৰে চিন্তা চৰ্চা কৰি আৰু বিভিন্নজন মহান ব্যক্তি সাহিত্যিক সাংবাদিকসকলৰ লগত বিভিন্ন সময়ত সততে পোৱা সকলৰ লগত আলোচনা বিলোচনা কৰি আৰু তেখেতসকলৰ সু পৰামৰ্শ লৈ মই এই লাচিত বৰফুকনৰ এই চিত্ৰখন অংকন কৰিছিলোঁ। আৰু ইতিমধ্যে এই চিত্ৰখন, লাচিত বৰফুকনৰ এই চিত্ৰ অসমৰ ৰাজ্যপালৰ ৰাজভৱনতো মোৰ এই চিত্ৰখন আছে। অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱৰ কথা মই এই কথা ক'ব লাগিব। এই লাচিত বৰফুকন যিখন পেইণ্টিং কৰিছোঁ, এই পেইণ্টিংখন তেখেতৰ হাততো মই তুলি দিছোঁ। ময়ো লাচিত বৰফুকনে এই পেইণ্টিংখন অংকন কৰি যাতে অসমৰ জনসাধাৰণৰ, অসমীয়া জাতীয় জীৱনৰ কাৰণে, অসমীয়া জাতিৰ যিগৰাকী মহানায়ক, যিগৰাকী অসমীয়া জাতিক ৰক্ষা কৰিলে, সেইগৰাকী মহান চিৰনামস্য লাচিত বৰফুকনৰ এই পেইণ্টিংখন মই অংকন কৰিছোঁ। শুনামতে আপুনি কলাগুৰু বিষ্ণুভাৱে অভাৱ লগ পাইছিলে, তো কিমানমান বয়সত কেনেধৰণৰ কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাদেৱ? মই একেবাৰে সৰুতে, এতিয়া 6-7 বছৰীয়া মই ল'ৰা আছিলোঁ, আৰু তেতিয়াই মই আমাৰ ঘৰখনতেই কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাদেৱক মই একেবাৰে কাষৰ পৰা তেখেতক লগ পাইছিলোঁ। আৰু কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাদেৱৰ তেতিয়া আমাক যথেষ্ট মৰম কৰিছিল, উৎসাহিত কৰিছিল, আৰু তাৰ মাজতে আমাক তেখেতৰ কোলাটো মই বহিবলৈ পোৱাটো এক মোৰ পৰম সৌভাগ্য বুলি অনুভৱ কৰোঁ। আৰু বিষ্ণুপ্ৰসাদ ৰাভাদেৱৰ মই কোলাত উঠা মানেই তেখেতৰ মহান আশীৰ্বাদ লাভ কৰিছোঁ বুলি মই অনুভৱ কৰোঁ। আপোনাৰ ঘৰ যদি হোৱা হয় তেতিয়াহ'লে এই পেইণ্টিংখন দেখা পোৱা যায়। এইখন হৈছে ঘোঁৰা আৰু এই পেইণ্টিংখনে কি বুজাইছে অকণমান এই ছবিখনে হৈছে, ইয়াৰ নামটো মই দিছোঁ শক্তি। এইটো ঈগল চৰাই, আৰু ঈগল চৰাইটো এটা ঘোঁৰাক, এটা ঈগল চৰাই এনেকুৱা এটা শক্তি যে যি শক্তিৰে শক্তিয়ে এই শক্তিকো তেওঁলোকে দাঙি নিব পৰা তেওঁলোকৰ ক্ষমতা, সেই ক্ষমতাৰ জৰিয়তে আমি দেখুওৱা হৈছে। আৰু তেওঁ যিটো আশ্চাৰহী ঘোঁৰাটো আছিল, সেই আশ্চাৰহীটো ঘোঁৰাটো আশ্চাৰহীজন তললৈ পেলাই দিছে আৰু ঈগলটোৱে ঘোঁৰাটো দাঙি লৈ গুচি গৈছে। এই শক্তিকে মই প্ৰদৰ্শন কৰিবৰ কাৰণে এই চিত্ৰখন আনকি এই ছবিখন হৈছে, মই যেতিয়া এই জীৱনৰ মায়াৰী গুচি যাম, আমাৰ মহান বিশ্ববৰেণ্য স্বনামধন্য শিল্পী ডক্টৰ ভূপেন হাজৰিকাদেৱৰ মৃত্যুৰ দিনা এই চিত্ৰখন মই আঁকিছিলোঁ। যিদিনাখন আমাৰ এই বৰেণ্য শিল্পীগৰাকী মহাপ্ৰয়াণ হৈছিল, সেইদিনাখন অতি দুখ লাগিছিল যে ভাৰত চৰকাৰে সেই সময়ত তেখেতক ভাৰত ৰত্ন দিবৰ কাৰণে সেইটো আগবাঢ়ি অহা নাছিল। আৰু ইমান এজন মহান বিশ্ববৰেণ্য শিল্পীক অনাদৰ আৰু অৱহেলিত কৰি থকাৰ কাৰণে তাৰ প্ৰতিবাদতে মই যেতিয়া অংকন কৰিছিলোঁ, মই এইখন নাৰী নিৰ্যাতনৰ ওপৰত মই এই চিত্ৰখন অংকন কৰিছিলোঁ। এই চিত্ৰখনত মই এটা ডাঙৰ এটা অৰ্থ আৰু এখন ডাঙৰ এটা কথা মই মোৰ অনুভৱ ইয়াত মই চিত্ৰৰে মই তুলি ধৰিবলৈ বিচাৰিছিলোঁ। যেতিয়া দিল্লীত দামিনীক পাশৱীসকলে পাশৱীক অন্যায়ভাৱে যেতিয়া হত্যা কৰিছিল, সেই সময়ত অকল দিল্লীবাসীয়ে নহয় সমগ্ৰ ভাৰতবৰ্ষৰ ৰাজ্যসমূহত বিৰাট তোলপাৰ হৈছিল। সকলোৱে ইয়াৰ তীব্ৰ প্ৰতিবাদ কৰিছিল, দামিনী হত্যাৰ বিচাৰ কৰিব লাগে। আৰু সেই সময়ত মই এই চিত্ৰখনৰ জৰিয়তে কৈছোঁ যে সেই যিধৰণে দিল্লীত দামিনীক হত্যা কৰা হৈছিল, তেনেদৰে অসমতো অসমৰ বহু নাৰীক এনেদৰে নিৰ্যাতনৰে পাশৱিকভাৱে পাখণ্ড কিছুমান অত্যাচাৰী অনাচাৰী সমাজ বুলি চক্ৰই এনেধৰণেই
যে নারী নির্যাতন করে হত্যা করে তার প্রমাণ হিসেবে মানে দেখাইছো এই কলপাত আর কচু গছ এনেকে এই কলপাত বা কচুয়নি বা হাবি জঙ্গলের মাজত এনেকরে নারী নির্যাতন করে নারীর উপর অত্যাচার করেছে। যে নারীক অত্যাচার করার কারণে আজ জনসাধারণ হয় সমগ্র ভারতবর্ষ রাইজেই এনে নারী নির্যাতনের বিরুদ্ধে একত্রিত হয়ে প্রতিবাদ করিবার কারণে মানে আহ্বান জানাই মূর চিত্রর জড়িয়ে মানে সমগ্র অসমরে নয় সমগ্র ভারতবর্ষের জনসাধারণকে মানে আহ্বান জানাই মূর তুলিকার এই চিত্রখন মানে অঙ্কন করেছি। আপনার চিত্রসমূহ কিহর উপর আধারিত, অর্থাৎ সাহিত্যিক নে সাংস্কৃতিক নে রাজনৈতিক নে কিহর উপর? মই বিশেষকৈ মই সমাজ জীবনক লৈ পেলাই মই চিত্র অঙ্কন করেছি। যেহেতুকে শিল্পীসকলে যেগুলো ছবি আঁকে এই প্রতিখন ছবি কথা কয়, গতি শিল্পীর সৃষ্টিত এক অনবদ্য অবদান আছে। অসমৰ সাহিত্য সংস্কৃতি ভাষা জনগোষ্ঠী বিভিন্ন জাতি উপজাতির হকে অসমীয়া জাতিটোর হকে বা ভারতবর্ষের বিভিন্ন প্রান্তর মহান ব্যক্তি সকলের হকে আর সমগ্র মানব সমাজের হকে শিল্পীসকলে চিত্র অঙ্কন করে। অন্যায় অত্যাচারী ব্যবসার দুর্নীতির ভণ্ডামীর বিরুদ্ধে মই চিত্র আর তুলিকার রং বুলাই মই চিত্র অঙ্কন করে গৈছো। গড় যেটা হত্যা করেছিল সেই সময়ত কংগ্রেস সরকারের দিনত যেনে ধরনের কাজিরঙাত অবাধভাবে গড় হত্যা করেছিল, এফালপর গড় নিধন যজ্ঞ চলছিল, সেই সময়তো মই গড় হত্যার প্রতিবাদত মই চিত্র অঙ্কন করে মূল তুলিকারে মই সেই প্রতিবাদ সাব্যস্ত করেছিল। হাতি আর মানুষের সংঘাতের বিরুদ্ধেও মই নুমলীগড়ত রাজপথত মই চিত্র অঙ্কন করে মই সমগ্র রাইজলৈ আহ্বান জানাইছিল আমি যাতে এই হাতি আর মানুষের সংঘাতের নিরাময়ের কারণে যাতে ব্যবস্থা লোপরা হয় তার কারণে মই চিত্র অঙ্কন করেছো। বর্তমান আমার রাজ্য মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাদেবর নেতৃত্ব আজি রাজ্য সরকারে অসমৰ বিহু অসমৰ ধূলি বালি গাঁৱৰ পৰা লৈ গৈ আজি সমগ্র বিশ্বত আজি টুলপাৰ লগাই অসমলৈ আজি যে গৌরবর মুকুট কঢ়িয়াই আনিছে তার কারণেও মই আজির এই সুবাততেই অসমৰ এই মহান ব্যক্তি মহান নেতা মই ডক্টর হিমন্ত বিশ্ব শর্মাদেবলৈ আন্তরিক শুভেচ্ছা আর রাজ্য সরকারখনলৈ মই এই সুবাততেই মই শুভেচ্ছা জানাইছো। মই নবপ্রজন্মর ক্ষেত্রে এই কইছো অসমীয়া ভাষা কলা সংস্কৃতি কলুষিত করিবার কারণে সমাজ বিরোধী যেবিলাক চক্র আছে যেবিলাক ভণ্ডামী করেছে সেই ভণ্ডামী সেই ভণ্ডবিলাকর মুখাবোর জনসাধারণের মাজত খুলি দিব লাগে আর তার লগে সমাজখনক কুসংস্কারের সংস্কার করবর কারণে আজি আমি আগুয়াই যাব লাগে। আর এই ক্ষেত্রে আমি নবপ্রজন্মক ঐক্যবদ্ধভাবে অসমীয়া ভাষা কলা সংস্কৃতি সুদৃঢ় করবার কারণে আগুয়াই যাবর কারণে মই আহ্বান জানাইছো। আজি ভিডিওটা আপনার দেখালো দাদার লগত আপনার লগ করাই দিল আর দাদার যেসমূহ ছবি সেই ছবিসমূহ আপনার দেখাই দিল গতি আজির এই ভিডিওটি দোস্ত কেন লাগে নিশ্চয় কমেন্ট করে জানাব আর যদি ভাল লাগে নিশ্চয় লাইক দিব আর দাদা সদায় আমার মাজতে থাকিব আর সুন্দর সুন্দর ছবি অঙ্কন করব আর সমাজ সংশোধন করাত এক কলম লব। আর পুনের সকলকে নমস্কার জানাই আজিলে সামৰিলো, ধন্যবাদ।